মোৰ ইমান ডাঙৰ ঘৰখনত তাই নাথাকিলে মই আপোনাৰ কথা সকলোবোৰ বুজিব পাৰিছো। তুমি এইখন ঘৰকো তোমাৰ নিজৰ ঘৰ বুলি ভাবিব নোৱাৰানে? এওঁ ৰেখা, দেউতা তোমাক এনেকুৱা অৱস্থাত পেলোৱা, সকলোৰে মুখবোৰ খুচিয়াই খুচিয়াই ঠেতেলিয়াই পেলাব মন যায়। গোটেই চিষ্টেমটোৱে গেলি গৈছে। দেউতা, ৰাজকো আপুনি দেউতা দেউতা এটা কাম কৰিব লাগিব, দেউতাক বোধ কৰো হস্পিটেললৈ নিব লাগিব। ক'ত নিয়া যায় তোমাক পিছত জনোৱা হ'ব। সদ্যহতে তুমি এতিয়া যোৱা যোৱা। ধৈর্য ধরক, যাও কেতিয়া আমি খবর দিব। প্ৰীতি, তুমি ইমান সাধাৰণ কথাবোৰ চিঞৰি চিঞৰি কিয় কোৱা? কবলৈ তোমালোকে বাধ্য কৰিছা। তোমাৰ মাৰ মই ডাঙৰ ডাঙৰ কথা শুনি থাকিব নোৱাৰো। চাহ খোৱা। কথাবোৰ তুমি বুজিবলৈ চেষ্টা কৰিবা। এনেকুৱা এটা ছিটুৱেশ্যনত না মই তোমাৰ সৈতে তৰ্ক কৰা উচিত, না তুমি মোৰ মাক গালি পৰা উচিত। তোমাৰ মা আৰু মামাই মিলি মোৰ দেউতাক বদনাম কৰিবলৈ চেষ্টা কৰিছে। মই যি কৈছো সঁচা কৈছো। কিহৰ ভিত্তিত তুমি তেনেকে কৈছা? কি প্ৰমাণ আছে তোমাৰ হাতত? ভিত্তি যথেষ্ট আছে, কিন্তু প্ৰমাণ প্ৰমাণো নিশ্চয় ওলাই যাব। প্ৰীতি, কিছুমান মিছা অভিযোগেৰে সম্পৰ্কবিলাক জটিল কৰি নল'বা। অৰ্থহীন কিছুমান সন্দেহ কৰাটো তোমাৰ স্বভাৱ। প্ৰথম দিনা তোমাৰ ঘৰলৈ যাওঁতে তুমি জানো গম পোৱা নাছিলা তোমাৰ মা আৰু মামাই মোক বোৱাৰী হোৱাটো নিবিচাৰিছিলে। আমি হঠাৎ লোৱা সিদ্ধান্তটো তেওঁলোকে বেয়া পাইছিল। সিদ্ধান্তটো ময়ো সেইবাবেই ল'ব লগা হৈছে। আৰু তুমি তুমিওতো সেই সিদ্ধান্তটো ল'ব লগা হোৱাৰ এটা ডাঙৰ কাৰণ নাছিলা। প্ৰীতি, কি হৈছে? তোমাৰ লগত কোনো কথাই পাতিব নালাগে। নাই মা, একো নাই। এটা কথা মনত ৰাখিবা যে সম্পূৰ্ণৰূপে আইনমতে মই তোমালোকৰ ঘৰৰ বোৱাৰী হৈছোঁ। তোমাৰ মা আৰু মামাই মোক যিমানে সেই অধিকাৰৰ পৰা আঁতৰাবলৈ চেষ্টা নকৰক কিয়, মই তোমাক এৰি নিদিওঁ, কাৰণ মই তোমাক ভাল পাওঁ। মাজে মাজে ভাবো প্ৰেম এনেকুৱাই নে? মই জানো মোৰ প্ৰেমে তোমাক হেঁপাহ পলুৱাব নোৱাৰে। হেঁপাহৰ পাত্ৰটো উবুৰিয়াই তুমিয়ে উদং কৰি পেলোৱা। তাৰমানে তুমি মোক ডিভোৰ্চ দিব খুজিছা? মইতো তেনেকৈ ভবানে? নাভাবিব। কাৰণ মই তোমাক বহুত বেছি ভাল পাওঁ। এইখন ঘৰলৈ মই এইকাৰণে আহিছোঁ যে
দেউতাক যদি তোমাৰ মা আৰু মামাই ফচাইছে তেনেহ'লে মই তেওঁলোকক সহজে এৰি নিদিওঁ আৰু সেই ক্ষেত্ৰত তুমি মোক সহায় কৰিব লাগিব। আশা কৰোঁ তোমাৰ সকলো অভিযোগ মিছা হওক। দেউতাৰ মুখখন দেখিয়েই মোৰ মাথাটো বেয়া হৈ গৈছে। ধৈৰ্য ধৰ, এতিয়া আমি ধৈৰ্য ধৰিবই লাগিব। কিন্তু কিমান ধৈৰ্য ধৰিম, কিমান? দেউতাৰ মুখখন দেখা হ'লে তুমি গম পালাহেঁতেন ভ্ৰম বকিবলৈ আৰম্ভ কৰিছে। সেইমান সাহসী মানুহটো হৈ এনেকুৱা অধৈৰ্য হ'লে কেনেকৈ হ'ব? কোনোদিন গাত দাগ লাগিবলৈ নিদিয়া মানুহজনক ৰং সানি লুতুৰি পুতুৰি কৰিলে অৱস্থাটো কি হয় দেউতাক নেদেখিলে একো বুজি নাপাবা। মই সকলোবোৰ বুজিছোঁ। আমাক যিমান টকাৰ প্ৰয়োজন হয় সিমান টকাৰ যোগাৰ কৰিম। ইমান ভাল উকিল ধৰিছোঁ, কথা পাতিছোঁ, তেওঁ যি ধৰণে পৰামৰ্শ দিয়ে সেইধৰণে কাম কৰি যাম। আৰু তোক কথা এটা নকওঁ বুলি ভাবিছিলোঁ যদিও কওঁ। গাঁৱত থকা মোৰ মাটিখিনি বিক্ৰী কৰি দিয়াৰ সিদ্ধান্ত লৈ মই কথা পাতি আহিছোঁ। কি? মোৰনো কোন আছে অ? তহঁতে যদি সুখেৰে থাকিব নোৱাৰ, সেই মাটিখিনিয়ে মোক কিডাল সুখ দিব? দেউতাৰ মানসিক অৱস্থাটো খুবেই বেয়া। তেওঁলোকে হস্পিটেলত ভৰ্তি কৰাৰ কথা কৈছে। মোৰ দেখোন তাক লগ কৰিবলৈ যোৱাৰ সাহসটোৱে নোহোৱা হৈছে। হৈ, তই তাক অলপ সাহস দিবি। দেউতাই ঘৰৰ কথা অলপ বেছিকৈ চিন্তা কৰি থাকে। নকৰিবনো কিয়? নিজৰ পেটৰ পোৱালীয়ে এক প্ৰকাৰৰ বিশ্বাসঘাতকতা কৰাৰ দৰে হোৱা নাই জানো? তাক মই ইমান বুজাইছিলো। এই টকাৰ মুখটো বৰ বেয়া অ। হয় দিয়া, সম্পৰ্কবোৰ যে কি হৈ যায়। এতিয়া যাওঁগৈ বল, সকলোবোৰ ঈশ্বৰৰ ওপৰত এৰি দিছোঁ, তেওঁ নিশ্চয় কিবা এটা ভাল কৰিব। বল। কিয় ইমান টেনচনত আছ যে? পাপাই কৰা কিছুমান কাম মোৰ একেবাৰে পচন্দ হোৱা নাই। তোৰ পাপাইনো কি কৰিলে? মই আগতেও কৈছোঁ, কিছুমান মানুহক বৰ বেছি পাত্তা দিয়াটো একেবাৰে ভাল কথা নহয়। তাৰমানে তই তোৰ জোঁৱাইৰ কথা? মোৰ তাক দেখিলেই টিঙিচকৈ মাৰে, সিয়াক এটা গাখীৰ খুৱাই ৰখা সাপ যেন লাগে। দেখ, তোৰ পাপাই ইমান একো চিন্তা নকৰাকৈ কাম নকৰে। ভণ্টিৰ কাৰণে পাপাই তাক গুৰুত্ব দিছে, কিন্তু মোৰ এইবোৰ একেবাৰে ভাল লগা নাই। চা, মইতো কথাটোৱে কৈছোঁ, তই বেয়া নাপাবি বাৰু। আচ্ছা, তোৰ ভণ্টিয়ে বাৰু সেই মক্কেলটো কেনেকৈ পাব? সেইটোৱেতো ময়ে ভাবোঁ। এটা কেলেহুৱাক বছে ভণ্টিৰ কাৰণে ইমান গুৰুত্ব দিছে, সেইটো এতিয়া আমাৰ ঘৰতো থাকিবলৈ ল'লে। সেইটো তোৰ পাপাৰ ডিচিশ্যন। ৰং ভুল ডিচিশ্যন। এতিয়া সি আমাৰ গোটেই সা সম্পত্তিলৈ হাত নেমেলিলেই হ'ল। তাৰ টেলেণ্ট আছে, আৰু তাৰ টেলেণ্ট আছে বাবেই চাগে তোৰ পাপাই তাক ইউজ কৰিব বিচাৰিছে। সেইটোৱেতো ভয়। তাৰ টেলেণ্ট আছে বাবেই যদি এদিন সি আমাৰ লগতে উল্টাই গাদ্দাৰি কৰে। শুন, তাৰ ওপৰত অলপ নজৰ দে, এইবাৰ যদি বেছি কৰে নহয় দিম। ঘৰ পৰ একো নাচাম, ইমান দিনে পাপাৰ চকুত চাই মই একো কোৱা নাই, কিন্তু এতিয়া তোমাৰ মা আৰু মামাৰ পৰা সদ্যহতে আঁতৰি থকাটোৱে তোমাৰ বাবে মংগল বুলি মই ভাবিছোঁ। তুমি তাৰমানে ইয়ালৈ সেইকাৰণেহে আহিছা? নহ'লে কি, তোমাৰ সৈতে সম্পৰ্ক ছিঙিবলৈ ওলাইছোঁ বুলি ভাবিছা নে তোমাক ইয়াত লৈ মই আন কাৰোবাৰ সৈতে? বন্ধ কৰা, মই যে ইয়াত থাকিলে তোমাৰ চকুত টোপনি নাহে সেইটো মই ভালকৈ জানো। আজি চিলমিলকৈ টোপনি আহোঁতে মই সপোন এটা দেখিলোঁ, দেউতাৰ বোলে বৰ কষ্টত আছে। সেই সপোনবোৰ কোনোবাই বিশ্বাস কৰে নেকি কোৱাচোন? আবেলিৰ ৰামধেনু কোপাৱাৰ্ড বাই অনমল ড্ৰিম লাইট, মাখনেৰে ভৰা নিমখীয়া সোৱাদ। আগবঢ়াইছে স্যাভলন এন্টিসেপ্টিক লিকুইড, চকি অর নাথিং, এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক, অমুল দ্য টেস্ট অফ ইন্ডিয়া, টিভিএস আপাচি আরটিআর আর গডরেজ এক্সপার্ট অরিজিনাল।
তুমি ইয়াত থাকিলে মই বেয়া নাপাওঁ, কিন্তু মোৰ ইয়াত এতিয়া বিশেষ একো কাম নাই। আৰু কিবা বিশেষ কাম থাকিলে ফোন কৰি জনালেই হ'ল। কিয়? তাত গৈ মাৰ সৈতে কেতিয়া মোক ডিভোৰ্চ দিব পাৰি সেই বিষয়ে কথা পাতিবলৈ মন গৈ আছে নেকি? তুমি কি কিছুমান অপ্ৰয়োজনীয় ফালতু কথা ভাবি আছা? তাতকৈও কিছুমান প্ৰয়োজনীয় কথা ভাবিহে মই ইয়ালৈ আহিছোঁ। আৰু তোমাৰোতো ইয়াৰ পৰা তাত গৈ থকাৰ কোনো কাৰণ নাই প্ৰকাশ, তুমি এইখন ঘৰৰ জোঁৱাই। মই সকলোৰে ভালৰ কাৰণে কৈছোঁ। তোমাৰ মা আৰু মামাৰ পৰা সদ্যহতে আঁতৰি থকাটোৱে তোমাৰ বাবে মংগল বুলি মই ভাবিছোঁ। তুমি তাৰমানে ইয়ালৈ সেইকাৰণেহে আহিছা? নহ'লে কি তোমাৰ সৈতে সম্পৰ্ক ছিঙিবলৈ ওলাইছোঁ বুলি ভাবিছা নে তোমাক ইয়াত থৈ মই আন কাৰোবাৰ সৈতে? বন্ধ কৰা, মই যে ইয়াত থাকিলে তোমাৰ চকুত টোপনি নাহে সেইটো মই ভালকৈ জানো। প্ৰকাশ, তুমি মোক এৰিব নোৱাৰা কাৰণ তোমাক মই হ'ব জানো বহুত ভাল পোৱা। তুমি ইয়াত একো অসুবিধা নোপোৱা, তুমি আৰু মই আমাৰ কোঠাটোত থাকিম, তাইক দাদাৰ কোঠাটোত থাকিবলৈ দিম, সেইটো এনেহে পৰি আছে। তই ক'লে গৈছিলি? দেউতাক লগ কৰিব গৈছিলোঁ। মা ক'ত? মাৰ গা এনেই বেয়া, এনেকে অকলে অকলে এৰি থৈ যাব লাগে নেকি? নহ'লে কি কৰিম? প্ৰাৰ্থনা আৰু আণ্টিক কৈ গৈছিলোঁ। মোকতো এবাৰ খবৰ দিব পাৰ, তহঁতৰ বা সুবিধা অসুবিধা কি আছে? আমি ইয়াতে থাকিবলৈ আহিছোঁ, আল্টিমেটলি মাৰ কথাওতো ভাবিব লাগিব। ভালেই কৰিছ। তেখেতৰ গা কেনেকুৱা? ভাল নহয়, ভ্ৰম বকিছে, হস্পিটেলত এডমিট কৰিছে, আজি লগ পোৱাৰ পাৰ্মিশ্যন নাই। তোৰ লগত কথা কেইটামান আছে, মাক লগ কৰি আহি আছো। অঁ, মাৰ আগত দেউতাৰ অৱস্থাটোৰ কথা নক'বি। দেউতাৰক লগ পালিনে? তোৰ দেখোন দেৰি হ'ল। পালোঁ। তেখেত ভালে আছেনে? খোৱা বোৱা কৰিছে? স্বাস্থ্যটো চাগে ভাগি গৈছে ন? অসুখ বিসুখ ৰবাচোন, দেউতাৰ একো হোৱা নাই নহয়, মই আছোঁ তোৰ, সকলোবোৰ ঠিক হৈ যাব। নহয় অ, আজি চিলমিলকৈ টোপনি আহোঁতে মই সপোন এটা দেখিলোঁ, দেউতাৰ বোলে বৰ কষ্টত আছে। সেই সপোনবোৰ কোনোবাই বিশ্বাস কৰে নেকি কোৱাচোন? দেউতা বহুত সাহসী মানুহ, মনত দম থকা মানুহ, অকণমান অন্যায় হ'লে, অকণমান খেলি মেলি হ'লে মানুহজনে মনটোত বৰ অশান্তি পায়। অথচ তেওঁৰ গোটেই জীৱনটো খেলি মেলি হৈ গ'ল। তেওঁ বাৰু মনত সাহস গোটাই সুস্থ হৈ জীয়াই থাকিব পাৰিছেনে? মা, সেই মতা মানুহবোৰ বহুত সাহসী। দেউতাই তোমাৰ খবৰ লৈছে, তুমি ভালকৈ খোৱা বোৱা কৰিছা নে নাই তাকো সুধিছে। তোমাৰ অসুখ বুলি কওঁতে মোক ঠিকছে গালি পাৰিছে, মই তোমাক চিন্তা কৰিবলৈ দিছোঁ বুলি। চাবাচোন মা, দেউতাই এদিন সকলোবোৰ দুখ যিবোৰ আনে তেওঁৰ ওপৰত জাপি দি চেকা লগাইছিল সেইবোৰ গুচাই পবিত্ৰ হৈ ওলাই আহিব। কেতিয়া আহিব সেই দিনটো? আহিব মা, অতি সোনকালে আহিব। মাত্ৰ তুমি সুস্থ হোৱা,
দেউতাই আহি তোমাক এনেকৈ দেখিলে কিমান আঘাত পাব? মই অধীৰ অপেক্ষাত আছো, মানুহজন কেতিয়া যে এই অশান্তিবোৰৰ মাজৰ পৰা ওলাই আহিব। হ'ব দিয়া, এতিয়া টেনচন লৈ থাকিব নালাগে। মই মুখ হাত ধুই কিবা এটা বনাওঁ, একেলগে খাম। তই ক'ত? মই ইয়াতে। সেই অপদাৰ্থজনীৰ সৈতে আছ? মা প্লিজ বুজিবলৈ ট্ৰাই কৰা, তেওঁলোকৰ ঘৰৰ কণ্ডিশ্যন বৰ বেয়া, মাক আৰু গা অসুখ। তাৰ মানে তোক মই যিমানেই যি নকলেও তই মাৰ কথা নুশুন। আমাৰ দেউতাক ফচুৱাত এই প্ৰকাশৰ মাক আৰু মোমায়েকৰ হাত আছে, হয়নে? তোক কোনে ক'লে? মই জানো, সিহঁতক এসেকাত দিব লাগিব। সিহঁতে মোক আঁতৰাব খুজিছে, মই চাই ল'ম সিহঁতক। মা প্লিজ বুজিবলৈ ট্ৰাই কৰা, তেওঁলোকৰ ঘৰৰ কণ্ডিশ্যন বৰ বেয়া, মাক আৰু গা অসুখ। তাৰ মানে তোক মই যিমানেই যি নকলেও তই মাৰ কথা নুশুন। মা তোমাক মই এটা কথা কৈ দিওঁ, মই জানো যি হৈ আছে বৰ এটা ভাল হৈ থকা নাই, কিন্তু মই এতিয়া এই মুহূৰ্তত যি কৰি আছোঁ তাৰ বাহিৰে মোৰ আৰু বেলেগ উপায় নাই। তোক তোৰ পথ দেখুৱালেও তই অবাতে গৈ আছ, তই নুবুজ কিয়? মই তোৰ মাৰে, তোৰ বেয়াটো মই কেতিয়াও কামনা নকৰোঁ। মা তুমি মোক এটা কথা কোৱাচোন, মামাই বাৰু সঁচাকে তেওঁলোকৰ দেউতাকক ফচাবলৈ মনে মনে সেই টকাখিনি তাত থৈছিল নেকি? তয়ো তাৰমানে সম্পূৰ্ণ সিহঁতৰ কব্জালৈ গলি। মা কথাবোৰ তেনেকুৱা নহয়। ষ্টপ ইট! সেই অভদ্ৰ ছোৱালীজনী আৰু সেই ঘৰখনৰ কবলৰ পৰা তই ওলাই আহ, সন্মুখত পৰি আছে। নুবুজিলি? ধ্বংস কৰিছ, নিজকো ধ্বংস কৰিছ। হেল্ল' হেল্ল' মা, মা তোৰ যথেষ্ট কষ্ট হৈছে ন? কি হ'ল, তেনেকৈ চাইছ যে? দে তই খাবলৈ বনাবি। কিয়, মই নাজানো নেকি? তই বনা, মইতো সহায় কৰি দিম বাৰু। আজি তোৰ কথাবিলাক বেলেগ বেলেগ লাগিছে যে। একো বেলেগ নহয়, আমাৰ দেউতাক ফচুৱাত এই প্ৰকাশৰ মাক আৰু মোমায়েকৰ হাত আছে, হয়নে? তোক কোনে ক'লে? মই জানো, সিহঁতক এসেকাত দিব লাগিব। সিহঁতে মোক আঁতৰাব খুজিছে, মই চাই ল'ম সিহঁতক। ৰচোন ৰ, প্ৰকাশে এইবোৰ কথা জানেনে, মানে তই সন্দেহ কৰা কথা? জানে, মই চব সহ্য কৰিব পাৰিলেও তাক কোনোবাই মোৰ পৰা আঁতৰাই নিবলৈ চেষ্টা কৰিব আৰু মই সহ্য কৰি থাকিব লাগে, সেইটো অসম্ভৱ। মোৰ লগত তোৰ কিবা কথা থকা বুলি কৈছিলি? অঁ, আমাৰ গাঁৱত কিমান মাটি আছো? কিয় কিয় মানে? সেইখিনি বিক্ৰী কৰিব লাগে, নহ'লেতো লোকে খাব। দেউতাৰ কেছত যথেষ্ট পইচা লাগিব। দেউতাৰ কেছৰ কাৰণে পইচা মই যোগাৰ কৰিম। মই ভাবিছিলোঁ তই আমাক সহায় কৰিবলৈ আহিছিলি। মই আমাক চুপখিনি দি থৈ আহোঁ। সকলোবোৰ চিজিল কৰিব লাগিব। প্ৰকাশ, প্ৰকাশহঁতৰ ঘৰৰ পৰা মোক উলিয়াই দিব সেইটো মই কেতিয়াও হ'বলৈ নিদিওঁ। দৰকাৰ হ'লে তাক মই ইমানেই আঁতৰাই নিম
যাতে তাক কোনেও ঢুকি নাপায়। তুমি মোৰ এই অনুৰোধটো ৰাখিবা, কেৱল চাবা যাতে কথাটো প্ৰীতিৰ কাণত, তাই এনেই মোক সন্দেহ কৰি থাকে। ঠিক আছে নকওঁ, মোৰ চকুত ধূলি দি যদি তহঁতে গোপনে কিবা কৰিব খোজ তেনেহ'লে ময়ো সহজে এৰি নিদিওঁ। আবেলিৰ ৰামধেনু কো পাৱাৰ্ড বাই আনমল ড্ৰিম লাইট, মাখনেৰে ভৰা নিমখীয়া সোৱাদ। আগবঢ়ালে সেভলন এণ্টিছেপ্টিক লিকুইড, চকি অৰ নাথিং, এয়াৰটেল ইণ্ডিয়াৰ ফাৰ্ষ্ট অপেন নেটৱৰ্ক, অমুল দ্য টেষ্ট অফ ইণ্ডিয়া, টিভিএছ আপাচী আৰ টি আৰ আৰু গডৰেজ এক্সপাৰ্ট অৰিজিনেল।